এটা ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে সম্ভৱত উজনি অসমত ইয়াৰ পূৰ্বে এই ধৰণৰ নাও দুৰ্ঘটনা সংঘটিত হোৱা নাছিল দুখন কৈ নাও নিমাতি ঘাটৰ পৰা জোৰহাটৰ নিমাতি ঘাটৰ পৰা মা কমলা নামৰ এখন নাও এৰিছিল মাজুলী অভিমুখে মাজুলী কমলাবাৰী ঘাট অভিমুখে আৰু ঠিক একেধৰণে মাজুলী দিশৰ পৰা আহি আছিল আন এখন ফেৰী আৰু সেই ফেৰীখন কিছু ডাঙৰ আছিল আৰু এই যিখন নাও আছিল প্ৰায় 150 মান যাত্ৰী তাত আছিল এই নাওখন দুৰ্ঘটনা দুয়োখন নাওৰে মাছ পানীত ভৰা লুইটৰ মাছ বুকুত তাত দুয়োখন নাওৰে সংঘৰ্ষ হৈছিল আৰু এখন নাও যিখন সৰু নাও আছিল মুহূৰ্ততে সেই নাওখন ওলোটা হৈ গৈছিল আৰু কোনোমতে তাৰ পৰা কিছু লোকে হয়তো সাঁতুৰি আহিছে কিছু লোকে হয়তো কেনেকৈ আহিল তেওঁলোকে নিজে অনুমান কৰিব নোৱাৰিলে আৰু বহু লোক এতিয়াও নিখোজ হৈ আছে কিয়নো যদি কোনোবাই মাজুলীলৈ ভ্ৰমণ কৰিছে বা কোনোবাই যদি যোৰহাটৰ পৰা কেতিয়াবা মাজুলীলৈ গৈছে তেতিয়াহ'লে তেওঁলোকে অনুমান কৰিব পাৰে যে একো একোখন নাওত আচলতে কিমান তাত যাত্ৰী থাকিব পাৰে মোৰ ফোনযোগে সংযুক্ত হৈছে আমাৰ যোৰহাটৰ পৰা আমাৰ সাংবাদিক তিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত শেহতীয়া কি খবৰ আছে জনাওক গীতাশ্ৰী চাওক আপুনি ইতিমধ্যে উল্লেখ কৰিছে অত্যন্ত দুৰ্ভাগ্যজনক অত্যন্ত ভয়ংকৰ আছিলে এই দুৰ্ঘটনা আৰু হয়তো ঐতিহাসিক নিমাতি ঘাটত এইটো প্ৰথম ইমান ভয়ংকৰ দুৰ্ঘটনা কিন্তু অতি দুৰ্ভাগ্যজনক কথা ইতিমধ্যে যিহেতু আন্ধাৰ নামি আহিছে যদিও এছ ডি এফৰ বাহিনী বা উদ্ধাৰকাৰী অভিযান চলাই আছে কিন্তু সম্পূৰ্ণ এতিয়া আন্ধাৰ হৈ গৈছে আৰু দ্বিতীয় কথাটো হৈছে ব্ৰহ্মপুত্ৰ যি আচলতে তলত কপাল সোঁত সেই সোঁতেও কিন্তু উদ্ধাৰ অভিযানত কিন্তু যথেষ্ট প্ৰভাৱ পেলাব এই মুহূৰ্তলৈকে ইতিমধ্যে আমি নাৱত থকা বহুকেইজন যাত্ৰীৰ ইতিমধ্যে আপুনি ভাষ্য শুনাইছে কেনেকৈ ভয়ংকৰ আছিলে আৰু আৰু এটা কথা উল্লেখ কৰিম যিখন নাও ইতিমধ্যে ধ্বংসাৱশেষ উল্লেখ যিখন মা কবলা বুলি যিখন বিমাতীৰ পৰা গৈছিলে তাৰ ধ্বংসাৱশেষ ইতিমধ্যে উদ্ধাৰ হৈছে আৰু যি অভিযান কিন্তু চলি আছে সেই অভিযানত কিমান দূৰ সফল হ'ব আৰু কিমান দূৰ আচলতে উদ্ধাৰ কৰিব পাৰিব সেয়া কিন্তু এতিয়াও এটা প্ৰশ্ন হৈ আছে আৰু আপুনি শুনক আৰু এটা কথা মই উল্লেখ কৰিম যে কিমান যাত্ৰী আছিল সেইটো ডাঙৰ প্ৰশ্ন হৈ আছে সেইটো কিন্তু এতিয়া কাৰো ওচৰত উত্তৰ নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ হাততো সেই উত্তৰ নাই আৰু তাতে যাত্ৰী কিমান আছিল উত্তৰ নাই কিন্তু সাধাৰণতে আপুনি যোৰহাটৰ বাসিন্দা হিচাপে মই সুধিবলৈ বিচাৰিছো সাধাৰণতে মাজুলীলৈ যোৱা ফেৰী কেইখন বা মাজুলীৰ পৰা অহা ফেৰী কেইখনত সাধাৰণতে অনুমান কিমান কৰিব পাৰি যে একো একোখন যাত্ৰীত আনুমানিক গড় হিচাপত কিমানমান যাত্ৰী থাকে আনুমানিক ইয়াতে যিকেইখন নাও আছে সেই নাও কেইখনত আনুমানিক আপোনাৰ 40ৰ পৰা 50খন তেওঁলোকে 30ৰ পৰা 35খন যান মটৰচাইকেল তোলে 3টা 4খন তাতে চাৰিচকীয়া বাহন তোলে আৰু সমান্তৰালভাৱে আৰু ইয়াতে 70-80জন বা 100জন পৰ্যন্ত ইয়াতে যাত্ৰী আমি কঢ়িওৱা দেখা পাওঁ অৰ্থাৎ অনুমান কৰিব পাৰি যে আজিৰ যদিও বা সঠিক তথ্য আমাৰ হাতত নাই আজিও এইখন যাত্ৰী যিহেতু এখন শেষৰ যাত্ৰীবাহী নাও আছিলে তেনেহ'লে অনুমান কৰিব পাৰি হয়তো সিমানমান সংখ্যক লোকে আজিও উঠিছিল আমি আমি কিছু সময় পিছত আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'বলৈ যত্ন কৰিম এই মুহূৰ্তত বিদায় ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতিৰ বাবে আমি ৰ'ব লাগিব কিন্তু আমাৰ সাংবাদিকে ইতিমধ্যে জনাইছে যে সচৰাচৰ নাও কেইখনত প্ৰায় 100ৰ ওচৰে কোনোবা দিনা হয়তো কম হ'ব পাৰে কোনোবা দিনা হয়তো আৰু